আমেরিকার প্রথমগী ভারতীয় বংশোদ্ভব উপরাষ্ট্রপতি আর ভারতের প্রধানমন্ত্রীর ঐতিহাসিক বৈঠক। এই বৈঠকতে ভারতের প্রধানমন্ত্রী নরেন্দ্র মোদীক আমেরিকার উপরাষ্ট্রপতি কমলা হ্যারিসে সোঁয়াই দিলে যে গণতান্ত্রিক মূল্যবোধ রক্ষা এক গুরুত্বপূর্ণ দায়িত্ব। Finally, as democracies around the world are under threat, it is imperative that we defend democratic principles and institutions within our respective countries and around the world, and that we maintain what we must do to strengthen democracies at home. And it is incumbent on our nations to, of course, protect democracies in the best interest of the people of our countries. কোয়াড্রিলিটারেল সিকিউরিটি ডায়লগ চমুকৈ কোয়াডৰ বৈঠকত অংশ লোৱা আৰু ৰাষ্ট্ৰসংঘৰ সাধাৰণ পৰিষদৰ অধিৱেশনত ভাষণ দিয়াৰ দৰে কেইবাটাও কাৰ্যসূচীলৈ দেশখনত উপস্থিত হোৱা মোদীয়ে শুকুৰবাৰে হেৰিছক সাক্ষাৎ কৰিছিল। তেতিয়াই হেৰিছে নিজৰ ভাৰতীয় মূলৰ প্ৰসংগ আনি কয়, বিশ্বৰ গণতন্ত্ৰসমূহ বিপন্ন হোৱাৰ সময়ত আমাৰ নিজৰ দেশসমূহত যাতে গণতান্ত্ৰিক মূল্যবোধ আৰু অনুষ্ঠানসমূহ আমি ৰক্ষা কৰোঁ সেয়া অতি গুৰুত্বপূৰ্ণ। মই মোৰ ব্যক্তিগত অভিজ্ঞতা আৰু মোৰ পৰিয়ালৰ পৰা ভাৰতীয় নাগৰিকৰ গণতন্ত্ৰৰ প্ৰতি দায়বদ্ধতাৰ বিষয়ে অৱগত। গণতান্ত্ৰিক মূল্যবোধ আৰু প্ৰতিষ্ঠানসমূহক লৈ আমাৰ সপোন সফল কৰিবলৈ প্ৰয়োজনীয় কামসমূহ কৰা উচিত। আমেৰিকান সংবাদ পত্ৰসমূহে গণতান্ত্ৰিক মূল্যবোধক লৈ হেৰিছৰ এই মৃদুহেঁচাক এক পলিচি চেঞ্জ বুলি মন্তব্য কৰিছে, কিয়নো ডনাল্ড ট্ৰাম্পৰ দিনত প্ৰশ্নবিহীনভাৱে মোদী চৰকাৰৰ প্ৰতি সমৰ্থন আগবঢ়াই অহা হৈছিল। শুকুৰবাৰে মোদীৰ আমোলত ভাৰতত মানৱ অধিকাৰ উলংঘা আৰু গণতন্ত্ৰৰ ওপৰত আক্ৰমণৰ অভিযোগ তুলি একাংশ লোকে হোৱাইট হাউচৰ সন্মুখত প্ৰতিবাদী কাৰ্যসূচীও গ্ৰহণ কৰিছিল। ইপিনে শুকুৰবাৰে মোদীয়ে ৰাষ্ট্ৰপতি জো বাইডেনৰ সৈতেও হোৱাইট হাউচত বৈঠকত মিলিত হোৱাৰ সময়তো গণতান্ত্ৰিক মূল্যবোধ ৰক্ষাৰ প্ৰসংগই আগস্থান পায়। বৈঠকৰ পিছত সংবাদ মাধ্যমৰ আগত বাইডেনে কয় যে ভাৰত আৰু আমেৰিকাৰ অংশীদাৰিত্বই হৈছে গণতান্ত্ৰিক মূল্যবোধ ৰক্ষাৰ যুটীয়া দায়িত্ব, লগতে বৈচিত্ৰ্যৰ প্ৰতি যুটীয়া দায়বদ্ধতা। ভাৰত আৰু আমেৰিকাৰ সম্পৰ্ক অধিক শক্তিশালী, ঘনিষ্ঠ আৰু সুদৃঢ় হ'ব বুলি তেওঁ আশা প্ৰকাশ কৰে। মহাত্মা গান্ধীৰ জন্মবাৰ্ষিকী অহা সপ্তাহত উদযাপন হ'ব বুলিও উনুকিয়াই তেওঁ। গান্ধীৰ অহিংসা আৰু সহনশীলতাৰ বাৰ্তা এতিয়া আগতকৈও বেছি গুৰুত্বপূৰ্ণ হৈ পৰা বুলি তেওঁ মন্তব্য কৰে। আনহাতে মোদীয়ে কয় যে পৰৱৰ্তী দশকত দুয়ো দেশৰ সম্পৰ্কৰ এক ৰূপান্তৰশীল কাল হ'ব। দুয়ো দেশ গণতান্ত্ৰিক মূল্যবোধ আৰু পৰম্পৰাক লৈ দায়বদ্ধ বুলি তেওঁ মন্তব্য কৰে। এই পৰম্পৰাসমূহৰ গুৰুত্ব এতিয়া অধিক বৃদ্ধি হ'ব বুলিও তেওঁ কয়। উল্লেখ্য যে জানুৱাৰীত বাইডেনে কাৰ্যভাৰ গ্ৰহণ কৰাৰ পিছত এয়া দুয়োগৰাকী নেতাৰ প্ৰথম ব্যক্তিগত সাক্ষাৎ। মোদীয়ে শুকুৰবাৰে কোৱাডৰ প্ৰথমখন ইন পাৰ্চন বৈঠকতো অংশ লয়, য'ত বাইডেনৰ লগত জাপানৰ প্ৰধানমন্ত্ৰী য়েশিহিদে ছুগা আৰু অষ্ট্ৰেলিয়াৰ প্ৰধানমন্ত্ৰী স্কট মৰিছনো উপস্থিত আছিল। মোদীয়ে এই বৈঠকত কয় যে কোৱাডত ভাৰতৰ অংশগ্ৰহণে ভাৰত প্ৰশান্ত মহাসাগৰীয় অঞ্চলৰ লগতে সমগ্ৰ বিশ্বলৈ শান্তি আৰু সমৃদ্ধি কঢ়িয়াব। কোৱাড কোভিড ভেকচিন পদক্ষেপে এই অঞ্চলৰ দেশসমূহক উপকৃত কৰিব বুলিও তেওঁ কয়। আপোনালোকে চাই আছে হেডলাইন 8।